ঘরে আজি মোৰ কিহৰে শিহৰণ জাগে এই মুঠি সপোনে কোতে উৰা মাৰে ঐ কামটা কিছে আছা ছাতে তুতন জককে চাই আছো আমাক কে চাই আছা কে চাবা মৰি নেকি একশ মানে দাঁত ছিঙি যাব
কাৰণে আজি বৰে কুলমটিক চাবা হেবু আ মোহন চুৰা আগো দয়াতো চাবাই বুলে খালে আগো দে হান দিয়া নি বাৰে হাবা পাৰি আ হয়ু দে হয়ু বলি টাইমে যাও যো Yes, you got a talk about the world. Well, Bruce, I'm a follower, eh?